গণরাজ্য দিবসৰ পূৰ্বে বৰপেটাত আইন শৃংখলা পৰিস্থিতিক লৈ কঠোৰ বৰপেটা জিলা প্ৰশাসন। বৰপেটা জিলাত জাৰি কৰা হৈছে 144 ধাৰা। বৰপেটা জিলা উপায়ুক্ত তেজ প্ৰসাদ ঘোষালে এক নিৰ্দেশনাযোগে জিলাখনত জাৰি কৰিছে 144 ধাৰা। জিলাখনত বৃহস্পতিবাৰে পৰা সকলো ধৰণৰ সভা সমদল আদি নিষেধাজ্ঞা জাৰি কৰা হৈছে। পাঁচজন বা পাঁচজনৰো অধিক লোক একেলগে সমাৱেত হোৱা স্থলীত নিষেধাজ্ঞা জাৰি কৰিছে জিলা প্ৰশাসনে। আনহাতে জিলাখনৰ ভিতৰত সকলো ধৰণৰ আন্দোলনৰ কাৰ্যসূচীতো নিষেধাজ্ঞা জাৰি কৰা হৈছে। আনহাতে দা লাঠি বা আন যিকোনো অস্ত্ৰ লৈ ফুৰাৰ ফলত কোনো ধৰণৰ সংঘৰ্ষ বা উত্তেজনা সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এই নিৰ্দেশনা জাৰি কৰা হৈছে জিলা উপায়ুক্ত তেজ প্ৰসাদ ঘোষালৰ দ্বাৰা। বৃহস্পতিবাৰৰ পৰা অনিৰ্দিষ্টকালীনভাৱে জাৰি কৰা হৈছে এই নিৰ্দেশনা। ব্যুৰ ৰিপৰ্ট, নিউজ নেষ্ট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা, পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিচপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিচপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।